দীৰ্ঘ বাৰ ঘণ্টাৰ ঊৰ্ধ হ'ব অৱৰোধ অম্বে কলকাতা তেপন নম্বৰ জাতীয় ৰাজপথ কিন্তু বৰ্তমান পৰ্যন্ত সুফল মিলি পাৰে নে ৰাজৰা বিজেপি কৰ্মী সিধাচোন চিত্ৰ দেখাব চাহবি কিপৰে বিজেপি কৰ্মী মানে ৰাজৰাস্থা অৱৰোধ কৰিছে আৰু সম্পূৰ্ণ তাৰ দাবী নহব পৰ্যন্ত শুনিবা নপৰ্যন্ত প্ৰশাচন এদপৰ ন দেখাই পৰ্যন্ত বিজেপি কৰ্মী আৰু চাছী মানে এই ৰাজৰাস্তক অৱৰোধ কৰি আমি যি টাৰ্গেট নেকি এই আন্দোলন বস যি যান মণ্ডিৰে ধান পি ৰগেট নাই তুৰ চৰকাৰেট দৌ এন দিয়া হেৰি টোকন দৌ আৰু যি টোকন গুড়া লেফট সেইজিছে তাক পুনৰবাৰ তবাৰ ব্যৱস্থা কৰ এইটো যদি নকৰো আমাৰ এই আন্দোলন পূৰা কণ্টিন কালি আীব্ৰতৰ হ'ব যি সমস্যা কি তাৰ সমাধান কৰাৰ ক্ষমতা ভিতৰত নাই নিজে স্বীকাৰবি কথা হ'ল সম্বলপুৰ জিলা কুকুৰ বছি থাদ্য যোগাণ বিভাগ ওড়িশা চৰকাৰ সেইটো টাৰ্গেট পঠাইবাৰ কথা ত আমাৰ দাবী সম্বলপুৰ জিলা কোনো টাৰ্গেট পঠাওঁ কাৰণ এইজাৰ কুইণ্টা ধান মণ্ডৰে পিছে জিলাৰে টাৰ্গেট নাই জিলাৰ অধিকাৰী মানে হাতকু টেকি দিছু তাৰ আজি বাৰ ঘণ্টা কা এচিলা বি জিলা স্তৰৰ যি যোগান অধিকাৰী যি আি এছ যিমান কি এই প্ৰক্ৰিয়াৰে जो मान सक्रिय भूमिका रोचकर बर्तमान से देखा ना तो तेणु आम दी संबलपुर जिला को टारगेट आवश्यक टार्गेट धान टारगेट दिया दि एवं टारगेट अभाव जो चाषी मानक टोकन लेबाई से टोकन को भी वैध कराओ जो मानन आसी ना ତାଙ୍କର ବି ଟୋକନ୍ ଦେଇକି ଦାନ ଉଠୁ ଦେଖନ୍ତୁ ଦୁର୍ଭାଗ୍ୟ ବିଷୟ ଯେ ଚାଷୀମାନଙ୍କ ପାଇଁ ଏ ସରକାରଙ୍କର ଆନ୍ତରିକତା ନାହିଁ ସ୍ପଷ୍ଟ ଜଣାପଡ଼ୁଛି ଆମେ ଆମକୁ ବାଧ୍ୟ କରୁଛନ୍ତି ଆହୁରି ଅଧିକ ସମୟ ତୁମେ ବସ ଲୋକମାନେ ହଇରାଣ ହୁଅନ୍ତୁ ଏ ପ୍ରକାର ବାଧ୍ୟ କରୁଛନ୍ତି ସରକାର ସେ ଦୃଷ୍ଟିରୁ ଆମେ ଆମେ ଯେଉଁ ଦାବି କରିଛୁ ସେ ଦାବି ଯଦି ପୂରଣ ନହେବ ଆମେ ଏ ଆନ୍ଦୋଳନ ଆହୁରି ତୀବ୍ର କରିବୁ সে দৃষ্টি আমি আজ আমার দাবি যেটা জনাইছু যে টার্গেট কথা আছে লেপস হয়ে টোকন র কথা আছে যে টোকন পাই না সে ব্যবস্থা কথা অসব ব্যবস্থা নহেব তাহলে অনির্দিষ্ট কালপে অনির্দিষ্ট কালপি আমি রাস্তা অবরোধ করে থাকবো দেখুন আমি সকাল আটটার মানে বসিছুঁ তাহলে আজ পর্যন্ত সরকার কিছু গোটে তোরা তে রিপোর্ট নুহে আসে তা আমার টার্গেট বডাবার উপরে হলা কি আমার সে ল্যাপস যে ধান ল্যাপস যে তার কার্ড যে তার উপরে হলা এবার হয়ে গেল এটা সাড়ে নটে হয়ে গেল আমি তো অছু এটা তাহলে শীত কাকরে রই এটা চালব পুরো আমার দাবি পূরণ নিয়ে হবার যাক পাই আমি এটা এটু বসি রহবো নিহাতি ভাৱেৰে দেখন্তু শীত দিনক শীত ধীৰে ধীৰে বঢ়িব চালি থকা আন্দোলন তীব্ৰতৰ ৰূপ নেব কয় হ'লে দেখোন বৰ্তমান নটাৰ ওৰ্ধ হ'ব নটাৰ ওৰ্ধ হ'লে মানে শীত অনুভৱ হ'ব ৰাতি সাৰা কেমি শীত হ'ব এই শীতৰে মানে চাছী মানে এঠাইলৈ বছি ৰ বিজেপি কৰ্মী মানে উপস্থিত অহা তুংগ নেতা মানে অঁ যদি সমাধান নহ'লে আচন কালি ৰাজ্যস্তৰীয় নেতা মানে মতে আন্দোলন সামিল হেব এই খালী কুচিণ্ডা উপখণ্ড কথা নহয় সম্বলপুৰ সমগ্ৰ সম্বলপুৰ জিলাৰ কথা জিলাৰ কথা যদি প্ৰশাসন ন শুনিছি তাহ'লে এই ଆନ୍ଦୋଳନ ଆସନ୍ତାକାଲି ତୀବ୍ରତର ରୂପ ନେବ ବୋଲି ଯାହା ସୂଚନା ମିଳିଛି କୁଚିଣ୍ଡା ରୁ ସୌମ୍ୟରଞ୍ଜନ ଦଳ ଅର୍ଗସ ନେଉଛି